হেরস্ত সকলে গম পাইছো এখন উড়াজাহাজ উপরেরে নহয় তলেরে মুম্বাইৰ পৰা আমাৰ অসমলৈ আহি আহি অসম পালে গৈ আছে সেইখন শিৱসাগৰৰ জোনস্কাই ৰিজৰ্টলৈকে। জোনস্কাই ৰিজৰ্টৰ দাদা হৰিপ্ৰসন্ন হাজৰিকা দাই এইখন কিনিছে এয়াৰ ইণ্ডিয়াৰ পৰা, তাত ৰেষ্টুৰেণ্ট বনাব। এতিয়া কথাটো হ'ল, এখন প্লেন বাৰু আমি কেনেকৈ কিনিব পাৰোঁ, মানে এখন প্লেন কিমান দিন পিছত সেইখন নচলোৱা হৈ যায়, এখন প্লেন কেনেকৈ বেয়া হয়, আৰু যেতিয়া এইখনটো দাদাই কিনিলে, যদি দাদাই নিকিনিলে হয় এই প্লেনখন কি কৰিলে হয়, আপুনি জানেনে প্লেইনৰো শ্মশান আছে, সকলোখিনি কথা কৈ আছো। পোন প্ৰথমতে তো সেই ৰেষ্টুৰেণ্টখনৰ কাৰণে বহুত বহুত এক্সাইটেড, কাৰণ বহুত বাধা বিঘিনি, এনেকুৱাকৈ প্লেনখন লাগি গৈছিল ব্ৰিজৰ ওপৰত, কিন্তু এনেকুৱা ৰিম খুলি পিনে অনলি ৰিমত সেই বাধা বিঘিনি পাৰ কৰি পিছত আৰু নতুন চকা লগাই এনেকুৱাকৈ অসম আহি পালে এই এয়াৰ বাছ A320 নামৰ এয়াৰ ইণ্ডিয়াৰ প্লেনখন। এতিয়া বলক এখন প্লেইনৰ লাইফ চাৰ্কেলটো আমি অলপমান আলোচনা কৰোঁ। চাওক, আকাশত উৰি ফুৰা বা আপোনালোকে কেতিয়াবা উঠা প্লেইন এয়াৰক্ৰাফ্ট অনলি দুটা কোম্পানী বনায় এই পৃথিৱীত, জানে আপোনালোকে, এটা হৈছে বোয়িং যিটো আমেৰিকাৰ কোম্পানী আৰু এটা হৈছে এয়াৰবাছ যিটো ফ্ৰান্সৰ কোম্পানী। এই দুটাৰ বাহিৰে এই পৃথিৱীত তেনেকুৱা ডাঙৰ প্লেইন বনোৱা কোম্পানী আৰু নাই। সৰু সুৰা প্লেইন বনোৱা বহুত কোম্পানী আছে বাৰু সৰু সুৰা, কিন্তু ডাঙৰ এই দুটাই। আৰু আপোনালোকে ইণ্ডিগো কওক, ভিষ্টাৰা কওক, শ্ৰীলংকান এয়াৰলাইন কওক, এয়াৰ ইণ্ডিয়া কওক, চবেই এই দুটা কোম্পানীৰ ওচৰতে যায় প্লেইন কিনিবলৈ। আজি আপুনি যদি ধৰক নতুন এটা এয়াৰলাইন স্থাপন কৰি আছে, আপুনি বোয়িঙক বা এয়াৰবাছক যাৰ প্লেইন মডেল ভাল লাগে সিহঁতক আপুনি অৰ্ডাৰ দিব লাগিব যে মোক 5-6 প্লেইন দি আপুনি তেওঁলোকে আপোনাক বনাই দিব। এনেকুৱাকৈ ইণ্ডিগ'ই ৰিচেণ্টলি বহুত ডাঙৰ এটা অৰ্ডাৰ দিছে কিবা এখন প্লেইনৰ। আৰু এটা উপায় আছে, যদি আপুনি ধৰক এটা এয়াৰলাইন কোম্পানী আৰম্ভ কৰিছে, আপুনি প্লেইন ডাইৰেক্ট নতুন নিকিনি আপুনি লিজতো ল'ব পাৰে। ধৰক ইণ্ডিগ'ৰ ওচৰত বহুত প্লেইন আছে, এতিয়া ইণ্ডিগ'ৰ বিজনেছটো অলপ ডাউন হৈছে, কেইখনমান প্লেইন ধৰক ইণ্ডিগ'ত নালাগে, তো ইণ্ডিগ'ই এই প্লেইনখন আপোনাক লিজত দিব, বা ইণ্ডিগ' কোম্পানীটো ধৰক বন্ধ হৈ গ'ল, বহুত কোম্পানী আজিকালি বন্ধ হৈ আছে, তো সেই কোম্পানীৰ ফ্লাইট আপুনি ডাইৰেক্ট কিনি ল'ব পাৰে। এনেকুৱাকৈ এখন ফ্লাইট, এখন উৰাজাহাজ 20-30 বছৰলৈকে চলি যায়। এতিয়া কেনেকৈ গম পাম সেই প্লেনখন ওপৰত চলিব পৰা কণ্ডিশ্যনত আছে নে নাই, এইটো প্ৰেচাৰাইজেশ্যন চাইকেলৰ ওপৰত নিৰ্ভৰ কৰে। মানে যেতিয়া প্লেন এখন উৰে ন, তলত চব ঠিকে থাকে, আকাশ পোৱাৰ লগে লগে বাহিৰত বহুত ল' প্ৰেচাৰ হয় আৰু ভিতৰত হাই প্ৰেচাৰ দি মানুহো যাতে জীৱন ধাৰণ কৰি থাকিব পাৰে ভিতৰত, তাৰ কাৰণে এটা মাহল বনোৱা হয়। আৰু বছৰ বছৰ ধৰি সদায়ে 2-3 বাৰ প্ৰেচাৰাইজ কৰা হয় প্লেনখন, মানে এনেকুৱা নহয় আমাৰ কাৰত দৰে যে একদিন চলালোঁ 7 দিনমান বন্ধ কৰি থ'লোঁ, প্লেন এখন সদায় চলায়, সদায় তাক সদায় 2-3 টিপ ইণ্টাৰনেশ্যনেল হ'লেতো সদায় 10-12 ঘণ্টা আকাশত উৰি থাকে। এনেকুৱাকৈ সদায় হাই প্ৰেচাৰ প্লেইনখনত কৰা হয়, যাৰ ফলত প্লেইনখন যি মেটেৰিয়েলেৰে বনোৱা হৈছে প্লেইনখনৰ ষ্ট্ৰাকচাৰটো, এই ষ্ট্ৰাকচাৰটোত অলপমান মানে লাহে লাহে কমজুৰি হ'ব ধৰে, যাক মেটেল ফেটিক বুলি কয় প্লেইনৰ এয়াৰক্ৰাফ্টৰ ভাষাত। আৰু 20-30 বছৰ পিছত, হাজাৰ হাজাৰ ঘণ্টা উৰাৰ পিছত বহুত বেছি মেটেল ফেটিক হ'লে সেই প্লেইনখন ৰিটায়াৰ কৰি দিয়া হয়, কাৰণ সম্পূৰ্ণগতে প্লেইনখনেই বৰ্তমান কমজুৰি হৈ গৈছে, কিবা হৈ গৈছে। আৰু এটা এক্সাম্পল আছে যে মেটেল ফেটিকৰ পিছতো প্লেইন উৰাই থাকিলে কি হয়। 1988 চনত এখন আলোহা নামৰ এয়াৰলাইনৰ প্লেইনৰ গোটেই ওপৰৰ ষ্ট্ৰাকচাৰটোৱে খহাই লৈ গৈছিল, কাৰণ বহুত বেছি মেটেল ফেটিক, যাৰ ফলত মানুহ মৰিছিল, আৰু সেইকাৰণে আজিকালি প্লেইন সময়ে সময়ে ইনস্পেকশ্যন কৰি থাকে। আৰু যেতিয়া প্লেইনখন এক্সপায়াৰ হয়, এনেকুৱাকৈ প্লেইনৰ গ্ৰেভিয়াৰ্ড বা প্লেইনৰ শ্মশান বিভিন্ন ঠাইত আছে পৃথিৱীৰ, তাত পেলাই থৈ দিয়ে, এনেকুৱাকৈ বছৰ বছৰ ধৰি পৰি থাকে, এনেকুৱাকৈ মানে হাজাৰ হাজাৰ প্লেইন পৰি থকা এনেকুৱা শ্মশান দেখিব আপুনি য'ত এনেকৈ থাকে। এতিয়া প্লেইনৰ ভিতৰৰ ইঞ্জিনটো বা 2 পাৰ্টছ বাৰু কেতিয়াবা কামত আহে, ৰিষ্টৰেশ্যন কৰিব পাৰে, কিন্তু গোটেই বডিটোতো ৰিষ্টৰেশ্যন কৰিব নোৱাৰে, কাৰণ সেইটোৱে বছৰ বছৰ ধৰি প্ৰেচাৰাইজেশ্যনৰ ফলত মেটেল ফেটিক হৈ গৈছে সেই বডিটোত, তো সেই বডিটো আৰু ব্যৱহাৰ কৰিব নোৱাৰে। তো এনেকুৱাকৈ প্লেইনৰ শ্মশানত হাজাৰ হাজাৰ প্লেইন গেভিয়াৰ্ড বুলি কয়, আপুনি নেটত মাৰি চাবচোন এই ৱৰ্ডটো কিমান দেখা পাব, এনেকুৱা পেলাই থৈ দিয়ে, তাতে পৰি সচি পূৰা সেই হৈ যায়। কিন্তু তাৰ মাজৰ 2 এনেকুৱা খুচনচি প্লেইন ওলাই আৰু 2 এনেকুৱা মানুহ ওলাই, যেনেকুৱাকৈ আমাৰ অসমৰ হৰিপ্ৰসন্ন হাজৰিকা, যে এই প্লেইন কিনি আনে আৰু বিভিন্ন কামত ইউজ কৰে, যেনেকৈ ৰেষ্টুৰেণ্ট বনোৱা হ'ল, কিছুমানে নিজৰ ঘৰো বনাই লয় প্লেইনত, মানে প্লেইনখনে 20-30 বছৰ ছাৰ্ভিচ দিয়াৰ পিছতো আৰু বহু বছৰলৈকে ই আকাশত নহয় মাটিত ছাৰ্ভিচ দিবলৈ সাজু কৰি তোলা হয় এখন প্লেইনক। এতিয়া চাওক, যিমান টকা দিলেও আমি প্লেইনৰ ককপিটত য'ত ড্ৰাইভাৰ বহে তাত যাবৰ আমাৰ পাৰ্মিশ্যন নাই, এইটো লয় নহয়, তো কিন্তু এনেকুৱা যিবিলাক ৰেষ্টুৰেণ্ট বনোৱা হয় প্লেইন কিনি অনা হয়, ইয়াত যদি আমাক ককপিটৰ এক্সপিৰিয়েঞ্চটো দিয়ে,
যে যদি সেনেকুৱাকৈ ৰখা হয় ককপিটটো য'ত ড্ৰাইভাৰ বহে মেচিন টেচিন যি এইবিলাক লিভাৰ চিভাৰ যদি সেনেকুৱাকৈ ৰখা হয় মানুহে কিমান ভাল পাব তাত গৈ পিনে এক্সপিৰিয়েঞ্চ কৰিব পাৰিব যে এনেকৈ চলাই হা তো সেইবাবে মই হৰিপ্ৰসন্ন হাজৰিকাৰ বাবে এটা ৰিকুৱেষ্ট কৰিছোঁ যে কমচে কম ককপিটটো যাতে চেঞ্জ নকৰে সেনেকুৱাকৈ ৰাখি থৈ দিয়ে কাৰণ মানুহে পইচা দিলেও তাত যাব নোৱাৰে পইচা দিলে বাকীটো প্লেইনত উৰিব পাৰিব কিন্তু তাত যোৱাৰ কাৰণে যাতে এটা সুবিধা কৰি দিয়ে আৰু বহুত বেছি এক্সাইটেড কমল মানে ভালকে এইখন হক আৰু মই জলদি যাম তাতে হোৱাৰ পিছত লাইক টাইম লাগিব বুলি কৈছে কাৰণ পাংখা চাংখা চব সেই কৰিব লাগিব না সম্পূৰ্ণ প্লেইন টাইপৰ কৰিব লাগিব আৰু এনেকুৱা ৰেষ্টুৰেণ্ট আৰু বাহিৰত আছে অসমত এইখনে প্ৰথম দিয়ক তে তো এইটোৱে আছিল ভিডিঅ' কেনে পালে জনাব।